ভাগিনী আরে মামা মামা আমার কথা তোমার মনত পড়িছে নে নহয় মানে কিবা এটা কামত ব্যস্ত আছিলো কাৰণেহে হব আহা আগত বহি লোৱা ঐ কিয় হৈ আছো কিয় ব ঠিক আছে মামা পিছে কোন এও মোৰ বন্ধু ৰাতুল হেল্ল' ভাগিনী হাই মামা মোৰ মৰমৰ ভাগিনীজনীৰ আকৌ কি হ'ল মোৰ গিফ্টটো তুমি পাহৰিলা নেকি সেইটোহে কথা ৰবা এক মিনিট তাৰ আগতে মোৰ মৰমৰ ভাগিনীয়ে মোক আজি এটি গল্প কৈ শুনাব লাগিব গল্প ঠিক আছে হ'ব আজি মই তোমাক এটি গল্প কৈ শুনাম যিটো মই আৰু আমাৰ গাঁৱৰ এটি দুখজনক ঘটনা হয় নেকি ঠিক আছে কোৱাচোন কোৱা মা মামা আহিছে মামাহঁতৰ কাৰণে দুকাপ চাহ পঠাই দিবা শুনা তেতিয়াহ'লে পুৰাণ শাস্ত্ৰ পৰম বেদান্ত ভাগৱত কনক সনন্দ মুনি জগ জ্ঞান বিচাৰিয়া উধাৰিলা তাৰ হাৰ মা ৰেখাহি পাইছেহি মই গলো জয় নেকি মাজনী হয় দেউতা মন্দিৰৰ পৰা আহি আকৌ স্কুললৈ যাব লাগিব নহয় ঠিক আছে মাজনীহঁত ভালকৈ যাবা দেই সৰি বেয়া নাপাবা দেই নাই মই বেয়া নাপাওঁ কেতিয়াবা হৈ যায় বল বহুত পলম হৈ গ'ল আকৌ স্কুললৈ যাব লাগিব নহয় বল মইনো বাৰু কিয় সেই ছোৱালীজনীক লগ ধৰিবলৈ গৈছিলো মই জানো তাইৰ প্ৰেমত পৰিলো নাই এইটো কেনেকৈ সম্ভৱ মইতো এজন ইছলাম ধৰ্মীয় ঘৰৰ ল'ৰা মা মই যাওঁ
ঠিক আছে বাবা ভালকৈ যাবা দেই হ'ব মা চাইকেলখন লাহে লাহে চলাবা এয়া লোৱা তোমাৰ টিফিনৰ পইচা থেংক ইউ দেউতা ঐ দিওঁ নেকি আপোনালোকে মোৰ বাটটো এৰি দিয়কচোন আপোনালোকে মোৰ বাটটো এৰি দিয়ক আপোনালোকে মোৰ বাটটো এৰি দিয়কচোন আৰে কি কৈছে সিহঁতে এই ছোৱালীজনীক ক'ত বাৰু মই কোন সেইটো তহঁতৰ জানি একো লাভ নাই তহঁতৰ লাজ লগা নাই ছোৱালী এজনীক অকলে পাই এনেদৰে জোকাই আছ তই আমাক শিক্ষা দিব আহিছ তোমাক বহুত বহুত ধন্যবাদ ইয়াতে ধন্যবাদ দিবলগীয়া একো নাই কাৰণ অন্যায়ৰ লগত প্ৰতিবাদ কৰাটো প্ৰত্যেকজন মানুহৰে কৰ্তব্য মই ৰাজ খান আৰু মই ত্ৰিখা অহ স্কুললৈ পলম হৈ গ'ল মই যাওঁ দিয়া মোৰনো বাৰু কিয় সেই ছোৱালীজনীৰ কথা ইমানকৈ মনত পৰি আছে মই জানো সঁচাকৈয়ে তাইৰ প্ৰেমত পৰিলো তেতিয়াহ'লে মই মোৰ প্ৰেমৰ প্ৰস্তাৱটো তাইৰ আগত দাঙি ধৰিবই লাগিব মই কালিয়ে তাইক প্ৰস্তাৱটো আগবঢ়াম মাধনী অ বৈছো মা আজি তাই স্কুললৈ নাহিব নেকি হোৱা আহিছেচোন
আৰে ৰাজ তুমি ইয়াত অকলে অকলে কি কৰি আছা? তোমালৈ বাট চাই আছো। মোলৈ বাট চাই আছা? কিন্তু কিয়? তীখা, তোমাক মই এটা কথা ক'ব বিচাৰো। কি কথা কোৱাচোন? মই তোমাক ভাল পাওঁ তীখা। এয়া তুমি কি কৈছা? এইটো কেনেকৈ সম্ভৱ? তুমিতো এজন মুছলমান ধৰ্মৰ ঘৰৰ ল'ৰা আৰু মইতো এজনী হিন্দু ধৰ্মীয় ঘৰৰ ছোৱালী। নাই নাই, মই তোমাৰ কেতিয়াও হ'ব নোৱাৰো। বাই ৰাজ।